হেল্ল' এভৰিৱান, আসসালামু আলাইকুম। এয়া মই আজি এটা পিঠা ৰেচিপি দেখাম, বলকচোন আৰম্ভ কৰোঁ। গাখীৰত যদি এই পিঠাত নহয় ভিজাই থৈ খাই বহুত বেছি টেষ্টি লাগে। চাটনি দিও খাব পাৰি, নাৰিকলৰ চাটনি দি। মই দুটা ৰকমৰ কৰি কেনে এয়া মই ৰাতি তিয়াই থৈছিলোঁ যে চাউলখিনি, এয়া মই গুড়া খুন্দি ল'লোঁ বগা কৰি। তাৰপিছত মই ইয়াতে দিছোঁ বিটৰ লগত চাউলৰ গুড়ি অকণমান দিছোঁ, দি কেনে গোটেইখিনি মই পেষ্ট বনাই ল'লোঁ। তাৰপিছত এইখিনি গোটেইখিনি একেলগে মিলাই দিছোঁ। এতিয়া ধুনীয়া কালাৰফুল হ'ব পিঠাটো, ভাল লাগিব। সদায়তো বগা পিঠা বনায়ে থাকোঁ, আজি ভাবিছোঁ পিঠাটো অকণমান কালাৰফুল বনাই দিওঁ। পিংক কালাৰ হৈ গৈছে, ধুনীয়া কালাৰ হৈছে, দেখিছেনে? বিৰাট ধুনীয়া এটা কালাৰ আহিছে। এতিয়া মই ইয়াতে দি দিম নাৰিকল, নিমখ। এয়া নিমখ দিছোঁ, লগতে মই নাৰিকলৰ ইয়াত দি দিম অকণমান বেকিং পাউডাৰ দিছোঁ, অকণমান হেৰিও দিছোঁ মই, লগতে খোৱা চৌদা। তাৰপিছত ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ। এইফালে মই ৰাখিছোঁ নাৰিকল অকণমান মই বেছিকৈ দি দিছোঁ। নাৰিকল দিলে বহুতেই টেষ্টি লাগে খাই। নাৰিকল নিদিয়াকৈও বনাব পাৰি বাৰু। ইয়াত টাৱাখন পাতি দিলোঁ। তাৰপিছত এতিয়া বনাব লৈছোঁ, পিঠাখিনি আৰম্ভ কৰোঁ। এতিয়া মই তেল ব্যৱহাৰ কৰা নাই, যিহেতু এইটো খলা চাপৰি পিঠা হয়। এয়া অকণমান ঢাকি দিছোঁ। দেখিছেনে ধুনীয়া হৈছে পিঠাটো, টাৱাত লাগি ধৰা নাই, ধুনীয়াকৈ উঠিছে পিঠাটো। এয়া পিছফালে জ্বলিও যোৱা নাই, বিৰাট ধুনীয়া কালাৰ হৈছে। আব্বাই এইটো পিঠা গাখীৰত দি খাই ভাল পায় ন, সেইটো কাৰণে মই পিঠাখন অকণমান টাইম গাখীৰত মই ভিজাই ৰাখিছোঁ। নৰম হ'লে খাই বহুত টেষ্টি লাগে গাখীৰত। দৈত মিলাইও খাব পাৰি, চাটনি দিও খাব পাৰি, যাৰ যেনেকুৱা মন যায়। চাহেৰেও খাব পাৰি, এনেই চাহ লৈ কেনেও খাব পাৰি, যিহেতু নাৰিকল আছে ইয়াতে। দেখিছেনে? দেখিলে গম পায় যে কিমান টেষ্টি হ'ব। ট্ৰাই কৰি চাবচোন মই ইয়াত অকণমান মালাই দি দিছোঁ, গাখীৰৰ মালাই, আৰু বেছিয়ে টেষ্টি হয়। মিঠা আছে, অলপকৈ লোৱা। হ'ব, বেছি হৈ যাব মিঠা। পিঠাত মিঠা আছে, চেনি দিছোঁ ন, নাৰিকলো দিছোঁ। বেলেগ ষ্টাইলত বনাইছোঁ, কেনেকুৱা হৈছে আকৌ? আপেল দিছে নে কি দিছে? আপেল নাই, বিট দিছোঁ। আপেল বিটৰ পিঠা গোন্ধ পাইছা? বঢ়িয়া হৈছে, খোৱা। ইপিনে পিন্ধা যে খাব লৈছে নাৰিকলৰ চাটনি দি। এয়া দেখিছেনে? নাৰিকলৰ চাটনি দিও বহুত ভাল লাগে খাই। ইডলি লৈছে লগতে, তাই ৰাতি বনাইছিলে। আজিলৈ ভিডিঅ'টো ইমানে। থেংক ইউ, আল্লাহ হাফিজ।